আপুনি জানেনে পৃথিৱীত এনে কেইখনমান দেশ আছে য'ত ৰাতি নহয়, য'ত কেইবাদিন বা কেইবা মাহ ধৰি সূৰ্যৰ পোহৰ অবিৰতভাৱে পৰি থাকে। ইয়াৰ বৈজ্ঞানিক কাৰণ কি? ৰাতি নোহোৱা দেশকেইখন কি কি? তেনে ঠাইত জীৱন যাত্ৰা কিদৰে চলে? আমাৰ পৃথিৱী গ্ৰহটো সৌৰজগতৰ অন্যতম ধুনীয়া গ্ৰহ আৰু ইয়াত প্ৰায় 195খন সৰু ডাঙৰ দেশ আছে য'ত দিন আৰু ৰাতিৰ স্বাভাৱিক চক্ৰ চলি থাকে। কিন্তু এই গ্ৰহত এনে কিছুমান দেশ আছে য'ত ৰাতিৰ অভিজ্ঞতা নহয়। হয়, আপুনি ঠিকেই শুনিছে, আমাৰ দেশ ভাৰতত দিন আৰু ৰাতিৰ ভাৰসাম্য 12 ঘণ্টা হ'লেও পৃথিৱীৰ কিছুমান দেশ আছে য'ত কেতিয়াও ৰাতি নহয়। কল্পনা কৰকচোন, এনে দেশত মানুহে নিজৰ দৈনন্দিন কাম কাজ কেনেকৈ কটাব, এই ধাৰণাটোৱে আপোনাক আচৰিত কৰিব পাৰে। আহক পৃথিৱীৰ এনে দেশৰ বিষয়ে জানো য'ত ৰাতিৰ অভিজ্ঞতা নহয়। এই ভিডিঅ'টো শেষলৈকে চাওক, কাৰণ ইয়াত আপুনি সেই দেশবোৰৰ বিষয়ে জানিবলৈ সুযোগ পাব য'ত ৰাতি নহয় আৰু ইয়াৰ বৈজ্ঞানিক কাৰণো বুজিব পাৰিব। প্ৰথম দেশ আলাস্কা। আমেৰিকাৰ সৰ্ববৃহৎ ৰাজ্য আলাস্কা পূৰ্বতে ৰাছিয়াৰ অংশ আছিল আৰু 1867 চনত আমেৰিকাই ক্ৰয় কৰিছিল। ইয়াৰ অৱস্থাক হিমবাহৰ অৱস্থা বুলিও কোৱা হয় আৰু ইয়াৰ অধিকাংশ অঞ্চল বৰফেৰে আবৃত। 15 মে'ৰ পৰা 15 জুলাইলৈকে আলাস্কাত সূৰ্য সম্পূৰ্ণৰূপে অস্ত নাযায়। এই সময়ছোৱাত কিছুদিন সামান্য অন্ধকাৰ থাকে যদিও ৰাতি নাথাকে। প্ৰায় 12:30 সূৰ্য অস্ত যায় আৰু প্ৰায় 50 মিনিট পিছত পুনৰ উদয় হয়। দ্বিতীয় দেশ কানাডা। বিশ্বৰ অন্যতম বৃহৎ দেশ কানাডাৰ অধিকাংশ অঞ্চল বৰফেৰে আবৃত হৈ আছে। অঞ্চলটোৰ কিছুমান ঠাইত, বিশেষকৈ উত্তৰ অঞ্চলত, গৰমৰ দিনত 51 দিন সূৰ্য অস্ত নাযায় আৰু দিনৰ পোহৰ অবিৰতভাৱে থাকে। তৃতীয় দেশ ফিনলেণ্ড। ফিনলেণ্ডত, যাক লেণ্ড অৱ লেক্স বুলি কোৱা হয়, গ্ৰীষ্মকালত প্ৰায় 80 দিনলৈকে সূৰ্য অস্ত নাযায়। এই সময়ছোৱাত নিশাও এই দেশৰ ওপৰত সূৰ্যৰ ৰশ্মি পৰি থাকে। গ্ৰীষ্মকালত ফিনলেণ্ড ভ্ৰমণৰ বাবে অতি জনপ্ৰিয় ঠাই আৰু এই বতৰত ইয়ালৈ অধিক পৰ্যটক আহে। চতুৰ্থ দেশ আইচলেণ্ড। ইউৰোপৰ উত্তৰ প্ৰান্তত অৱস্থিত আইচলেণ্ড এখন সৰু আৰু কম জনবসতিপূৰ্ণ দেশ। 15 মে'ৰ পৰা জুলাই মাহৰ শেষলৈকে ইয়াত সূৰ্য অস্ত নাযায়। এই আচৰিত প্ৰাকৃতিক পৰিঘটনাটো চাবলৈ আইচলেণ্ডলৈ লাখ লাখ পৰ্যটক আহে। পঞ্চম দেশ নৰৱে। পৃথিৱীৰ অন্যতম ধুনীয়া দেশ নৰৱেক মাজনিশাৰ দেশ বুলিও জনা যায়। দেশখন আৰ্কটিক চাৰ্কলত অৱস্থিত য'ত দিন আৰু ৰাতিৰ চক্ৰ স্বাভাৱিকতকৈ কিছু পৃথক। প্ৰায় 90 দিন মে'ৰ পৰা জুলাইলৈকে ইয়াত ৰাতি নহয়। এই সময়ছোৱাত ইয়াৰ পৰিৱেশটো সন্ধিয়াৰ দৰে হৈ থাকে। ষষ্ঠ দেশ ছুইডেন। ছুইডেনত মে' মাহৰ পৰা 20 আগষ্টলৈকে সূৰ্য অস্ত নাযায়, অৰ্থাৎ ইয়াক সূৰ্য প্ৰায় 100 দিন আকাশত থাকে। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এই দেশবোৰত ৰাতি কিয় নহয়? আমাৰ পৃথিৱীৰ গঠন গোলাকাৰ আৰু ইয়াৰ অক্ষত হেলনীয়া। পৃথিৱীৰ হেলনীয়া অৱস্থা প্ৰায় 23.5 ডিগ্ৰী, যাৰ বাবে উত্তৰ দিশৰ কিছুমান দেশত সূৰ্যৰ ৰশ্মি অবিৰতভাৱে পৰে। পৃথিৱীখন ঘূৰিলে এই দেশসমূহে সূৰ্যৰ প্ৰত্যক্ষ ৰশ্মি অনুভৱ কৰে, যাৰ বাবে তাত ৰাতি নহয়। পৃথিৱী যেতিয়া সূৰ্যৰ সিটোপাৰে থাকে তেতিয়া এই দেশবোৰত মাহৰ পিছত মাহ ধৰি আন্ধাৰ থাকে, কাৰণ সেই সময়ত সূৰ্যৰ ৰশ্মি তাত উপনীত হ'ব নোৱাৰে। এতিয়া আপুনি নিশ্চয় বুজি পাইছে যে এই দেশবোৰত কিয় দীঘলীয়া দিন আৰু দীঘলীয়া ৰাতি থাকে। আশা কৰোঁ এই তথ্যই আপোনালোকক সহায় কৰিব।